মোৰ ৱেলকাম বেক টু মাই চেনেল। মই নিবেদিতাই আপোনালোক সকলোকে পুনৰবাৰ মোৰ নতুন এটা ব্লগলৈ স্বাগতম জনালোঁ। আৰু এতিয়া বাজিছে, দেখিছেনে সময়টো, এতিয়া 3 বাজিছে আৰু আজি হৈছে বৃহস্পতিবাৰ 12 মে' আৰু কাইলৈ হৈছে 13 তাৰিখ। কাইলৈ আমি ঘৰ যাম, চ' তাৰ কাৰণে কাইলৈ যাম ঘৰ। আৰু ঘৰত যোৱাৰ পিছত আমাৰ তাৰ পাছদিনাখন পূজা আছে, চ' তাৰ কাৰণে যিহেতু আলহী চালহী আহিব তো তাৰ কাৰণে মই ভাবিলোঁ কেক বনাই লৈ যাওঁ। আৰু এতিয়া মই তাকে কেক বনাবলৈ ষ্টাৰ্ট কৰিছোঁ। তো মানে কেক বনাবলৈ ষ্টাৰ্ট কৰোঁতে ভাবিলোঁ যে মই এটা ব্লগকে ষ্টাৰ্ট কৰোঁ। চ' ঘৰত গৈ পিনি মই ব্লগ কৰি থাকিম, আপোনালোককো দেখাই থাকিম। আৰু সেয়ে এতিয়া যিহেতু মই কেক বনাম, ভাবিলোঁ এটা ব্লগ ষ্টাৰ্ট কৰোঁ, আপোনালোককো দেখুওৱা যাব। আৰু মই পিছে আগতে কেক মানে কেনেকৈ পাৰফেক্টলি ভাল হয় বনাব পাৰি সেইটো মই ৰেচিপি শ্বেয়াৰ কৰি থৈছোঁ, কিন্তু এতিয়া আকৌ অলপ অলপ দেখাই দিম আৰু যিহেতু বনাবলৈ লৈছোঁৱে। আৰু তাৰপিছত ইভিনিং মোৰ ভণ্টি এজনীৰ বাৰ্থডে আছে, চ' তাতো ইনভিটেশ্যন দিয়া মানে দিছে আমাক, তো ভাবিছোঁ তাতো যাম চাগে। চ' এতিয়া মানে মই লৰালৰিকে কেক কেইটা বনাই লওঁ, আপোনালোককো অকণমান অকণমান দেখাই থাকিম। এতিয়া ব্লগ তেন্তে ষ্টাৰ্ট কৰোঁ, কাৰণ এতিয়া 3 বাজিছে আৰু মোৰ বহুত কাম আছে, কাৰণ পেকিং আছে আকৌ কিবা কিবি, মানে ঘৰলৈ গ'লে জানেই নহয় ঢেৰ মানে বস্তু নিবলগীয়া হয়। চ' এতিয়া মই ষ্টাৰ্ট কৰোঁ কেক বনোৱা, আপোনালোককো দেখাই গৈ থাকিম। এইটো চাওক, মই ইয়াতে 2 কণী লৈছোঁ আৰু এইফালে চাওক কণীটো যিমানটো এই কাপটোত, মানে আপুনি যিয়ে কাপ নলয় কাপটোত যিমানটো পৰিমাণলৈকে আপোনাৰ মানে এইটো এইটো লেভেলটো আহিব সেইটো পৰিমাণলৈকে আপুনি বাকী বস্তুবিলাক একে সমানকৈ এড কৰি যাব। মানে এইটো মোৰ ধৰক ইমানখিনিলৈকে আহিছে যে যিমানটোলৈকে আহিছে মই সিমানটো জোখতে বাকী ময়দা চেনি তেল সকলোবিলাক মই এড কৰি যাম। এতিয়া মই ফাৰ্ষ্ট আণ্ডাটো দি ল'লোঁ, এতিয়া মই সেইটো জোখতে ইয়াত দেখিছেনে ময়দা লৈছোঁ, ময়দাটো ইয়াত বাউলটোত দি দিলোঁ। একে সমান চাইজতে আকৌ মই চেনিটো দিছোঁ, এয়া মই দিছোঁ এতিয়া একেটা চাইজতে ৰিফাইন অইল। এতিয়া এইখিনি আটাইখিনি মই ভালকৈ ব্লেণ্ড কৰি ল'ব লাগিব। ইয়াতে মই বেকিং পাউডাৰ এড কৰিছোঁ আৰু সেইটো মোৰ ভিডিঅ' কৰিবলৈ থাকি গ'ল, আপোনালোকে বেকিং পাউডাৰটো এড কৰি ল'ব। চ' গাইজ, মোৰ মানে অলমষ্ট কেক ফেটি মেলি ৰেডি হৈ গ'ল আৰু মই এতিয়া এনেকৈ ইয়াতে দি ল'লোঁ বেটাৰখিনি। আৰু ইয়াতে চাওক মই কিচমিচ দি দিছোঁ, নিদিলেও হ'ব আপোনালোকৰ নিজৰ কথা আৰু। চ' ফাইনেলি মোৰ কেক ৰেডি হৈ গ'ল, মই 3 কেক বনাইছিলোঁ। ইয়াতে প্ৰথম মই 2 বনালোঁ, পিছত আকৌ 1 বনালোঁ। আৰু এতিয়া আহিলোঁ আমি, মই যে কৈছিলোঁ অথনি ভণ্টিজনীৰ বাৰ্থডে পাৰ্টি আছে বুলি, তাতে আহিলোঁ। এয়া তাইৰ বায়েকে, মৰমৰ বায়েকে চব ৰেডি কৰিছে আৰু কেকটো বহুত ধুনীয়া লাগিছে। আৰু এজনী বিদিশা, তাইৰে বাৰ্থডে আছিলে, চ' আমি ধুনীয়াকৈ সকলোৱে বাৰ্থডেটো তাইৰ চেলিব্ৰেট কৰিলোঁ। গুড মৰ্ণিং, আৰু আজি হৈছে নেক্সট ডে আৰু এতিয়া আপোনাৰ 10 বাজিছে আৰু এতিয়া আমি দেৰগাঁৱৰ ঘৰলৈ গৈ আছোঁ। আৰু বতৰ দেখিছেনে বৰষুণ দি আছে আৰু চবফালে গ্ৰীণ গ্ৰীণ, আৰু বৰষুণ দিয়াৰ কাৰণে গছ বনবিলাক সকলোবিলাক পূৰা চাফা হৈ আছে। আৰু এতিয়া আৰু আমি যাত্ৰা আৰম্ভ কৰিছোঁ আৰু এয়া চাওক আমাৰ মানে একদম ইমান ধুনীয়া ৰাস্তা, দেখিলেই মানে বেয়া লাগে দেই, একদম পুৰা ডাঙৰ ডাঙৰ পুখুৰী। আৰু এইবিলাক মানে ৰাস্তা বেয়াৰ কাৰণে মানে এনেকুৱা যোৰহাট ছাইডে যে মই যাবলৈ বেয়া পাওঁ, মানে ইমান পেট চেট বিষাই যায়, মানে ইমান বেয়া ৰাস্তা গাড়ীত যে মানে যাবই নোৱাৰি। চৰকাৰে জানে আৰু ভগৱানে জানে যে এইবিলাক ৰাস্তা কেতিয়া কোন যুগত যে ভাল হ'ব। আৰু চাওকচোন কেনেকুৱা মানে হাইৱে ৰাস্তানো বাৰু এনেকুৱা হ'ব লাগেনে, ইমান গোটেই পুখুৰী নিচিনা একদম গাত।
চ' আমি ঘৰ আহি পালোহি। ঘৰ আহি পাওঁতে 5টা মানে বাজিলে আৰু কৈছোঁ নহয় ইমানেই ৰাস্তা বেয়া নহয় কি ক'ম আৰু। এতিয়া হাজবেণ্ডে ফ্ৰেছ হৈ আহিলে আৰু আমি এতিয়া মা ৰুমত আছোঁহি। আৰু এইকেইটা চাওক চুনমুনকেইটা আমাৰ নতুনকৈ এইকেইটা জন্ম পাইছে আৰু ইহঁতি ইয়াতে চোফাতে বহি থাকে। আৰু এইজনী আমাৰ মৰমৰ জিমি। আৰু এই চুনমুনকেইটা যে বহুত দুষ্ট হয় একদম, ইহঁতি পুৰা ঘৰৰ ভিতৰত নিজে নিজে সোমাই আহে, মায়ে বাৰে প্ৰতি উলিয়াই উলিয়াই দিয়ে, তাহাঁতি আকৌ সোমাই সোমাই আহে, বস্তু বিচাৰি থাকে কিবা। আৰু যে মাৰ বিচনাটো উঠি দিয়ে আনকি ইহঁতি। তাৰপিছত মই এতিয়া ইয়াক চুনমুনক লৈ গৈছোঁ যে চাবতে এজনীও পিছে পিছে আহিব। এইজনী আহি গ'ল। ইমান কিউট কিউট এইকেইটা চাওকচোন। আৰু জিমিয়ে যে ইহঁতক দিয়া ট্ৰেইনিং দিয়ে মানে, আৰু দুইটা এনিটাইম জিমিৰ লগতে থাকে, মাকৰ লগত নাথাকেই ছাগলী পোৱালিকেইটা, জিমিৰ লগতে থাকে, জিমিৰ লগতে খেলি মেলি থাকে। আৰু এইকেইটা ইমান মৰম লগা পোৱালিকেইটা ন। চ' এতিয়া আমাৰ পূজা হৈ আছে, মই অকণমান বহিলোঁ। পূজা আমাৰ গোঁসাই ঘৰতে হৈছে, চ' এয়া মোৰ ভণ্টি। তাৰপিছত সেয়া আৰু পূজা হৈ আছে, ভাবিলোঁ অকণমান ভিডিঅ' কৰি আপোনালোককো দেখাওঁ। চ' আজি হৈছে 16 মে'। আজি আমি ঘৰৰ পৰা উভতি আহিছোঁ, ঘৰত আমাৰ 4 দিনমান থকা হ'ল। আৰু এতিয়া আমি আহি যোৰহাট পাইছোঁহি। আৰু যোৰহাটৰ ৰাস্তাও কৈছোঁ নহয় অতিপাত বেয়া মানে, মুঠতে ক'বলৈ গ'লে দুলীয়াজানৰ পৰা মানে যোৰহাটৰ ৰাস্তা বহুত বেয়া। আৰু আমাৰে মানে ইমান কঁকাল চকাল পিঠি চিঠি বিষাই যায় এনেকুৱা ৰাস্তাত। আৰু অলপ এজেড মানে লোকসকলৰতো আৰু প্ৰব্লেম হয়। তো মই ভাবোঁ এইবিলাক মানে প্ৰব্লেম অতি সোনকালে মানে খতম কৰিব লাগে, কাৰণ এইটো মানে আমাৰ চবতকৈ বেছি মানে এতিয়া বেয়া ৰাস্তা হিচাপত মানে ধৰা হৈছে। দুলীয়াজানৰ পৰা সঁচাকৈ যোৰহাট আহিবলৈ এতিয়া মানে ভাবিব লাগিব ৰাস্তাটোৰ কাৰণে, ইমান বেয়া ৰাস্তা এতিয়া। আৰু এতিয়া আমি দুলীয়াজান গৈ পাওঁতে যিহেতু ৰাস্তাটো বেয়াই, চ' এতিয়া আমাৰ 5টা 6টা মানেই বাজিব আৰু। আমি যোৱাকালি 1:30 পালোহি। আৰু এয়া চাওক মায়ে কি দি পঠাইছে। মায়ে দি পঠাইছে হাঁহৰ ডিম আৰু কিবা কিবি কচু শাক চচু শাক, যিবিলাক মানে আমি দুয়োটাই খাই ভাল পাওঁ সেইবিলাক দি পঠাইছে ধেৰ কিবা কিবি বস্তু। চ' আজি সেয়াই আৰু হাঁহৰ ডিম বনাম। আৰু তাকে ভাবিছোঁ ব্লগ এটাই হ'ব, আৰু এইটো ব্লগে মই আজি হৈছে আপোনাৰ টিউজডে। আজি যদি মই এডিটিং কৰি হৈ যায় আজি মই আপলোড কৰিম, নহ'লে বা কাইলৈ আপলোড কৰিম। চ' আপোনালোকে ভিডিঅ'টো ভাল পাব বুলি আশা কৰিলোঁ। আৰু এনেকৈ মই ব্লগবিলাক দি থাকিম, চ' মোৰ ভিডিঅ'বিলাক চাই থাকিব আৰু লাইক কৰি থাকিব। আৰু মোৰ যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব নাই কৰা তেন্তে ছাবস্ক্ৰাইব কৰি ল'ব। তেন্তে আহিছোঁ, ষ্টে ছেফ এণ্ড ষ্টে হেল্ডি।